এমুঠি রং ছটিয়াবলৈ আহি আছে দীপাঙ্কর আর কিন্নৰী। জুবিন গার্গৰ কণ্ঠৰে দীপাঙ্কর আর কিন্নৰী আহি সিঁচিছে রং। এপাহি গোলাপে জগুয়া শীর্ষক এই গীতটোত অভিনয় কৰিছে এই দুই নবাগত শিল্পীয়ে। প্রদীপ মহন্তর বেনারত নির্মিত এই সুন্দর গীতটোর কথা শশাঙ্ক সমীরর। ত্রিয়ন মহন্তই সুর আর সঙ্গীতে সুন্দরক সজাই তুলিছে এমুঠি রং নামের এই মিউজিক ভিডিওটি। ইতিমধ্যে এটা প্রোমো সোশ্যাল মিডিয়াত মুক্তি করা হয়েছে। সোশ্যাল মিডিয়াত এই প্রোমোটি মুক্তি করারে সঁহাৰি লাভ করেছে। জনপ্রিয় কোরিওগ্রাফার দীপক দে পরিচালনা করা এই গীতটির দৃশ্যগ্রহণ করা হয়েছে গুৱাহাটী, ডিব্রুগড় আর তিনিচুকিয়াত। গীতটির শ্যুটিংয়ের সময় নিউজ 18 ক্যামেরাত বন্দী হল অফ ক্যামেরার কিছু দৃশ্য। দুয়োগৰাকী অভিনয়শিল্পী দীপাঙ্কর আর কিন্নৰীয়ে গীতটির অভিনয় করবলে পাই নিজের মনের অনুভব ব্যক্ত করে। বহুত ভাল লাগিছে যেহেতু জুবিন দায়ে গান গাইছে, শশাঙ্ক স্বামী মোৰ ছাৰ হয়, মোৰ ছাৰে লিৰিক্স লিখিছে। তাৰপিছত ত্ৰিয়ন মহন্ত মোৰ কাজিন হয়, সি মিউজিক ডাইৰেক্টৰ, সি মিউজিক কৰিছে। আৰু মেইন কথা দীপক দায়ে কৰিগ্ৰাফ কৰিছে, অভিয়াছলি মোৰ ভালেই লাগিব, খুবেই ভাল লাগিছে। আৰু দীপক ছাৰ জানেই কেনেকুৱা কাম কৰে তেখেতে, তেখেতৰ লগত কাম কৰি বহুত মানে লাকি ফিল কৰিছোঁ। আৰু জুবিন দাৰ নিচিনা ইমান ডাঙৰ ছিংগাৰ এজনৰ লগত, ছিংগাৰ এজনৰ গানত কাম কৰি বহুত ভাল লাগিছে। গানটোত মই এজ এ কেৰেক্টাৰ কাম কৰি আছোঁ, এমুঠি ৰং গানটোৰ নাম, আৰু জুবিন দাই গাইছে। এণ্ড টীমটোৰ লগত কাম কৰি ৰিয়েলি বহুত ভাল লাগিছে, স্পেচিয়েলি দীপক ছাৰৰ লগত কাম কৰি। ইফালে নৃত্য পৰিচালক দীপক দে গীতটোক লৈ যথেষ্ট আশাবাদী। এইটো ক'ব গ'লে শশাংক স্বামীৰ বহুতই টাফ মানে লিৰিক্স লিখিছে। মই লিৰিক্সবিলাক বুজিবলৈ অলপ মানে প্ৰথমত অলপ টান পাইছিলোঁ, কিন্তু পিছত তেখেতে মোক বুজাই দিলে। আৰু যিটো মানে কাহিনীটো অলপ নতুনত্ব কিবা এটা পাব, আৰু অলপ মানে প্ৰেম কাহিনী, তো তাৰ মাজত এটা নেগেটিভ এইটো মেছেজ এটা আছে। অতি শীঘ্ৰে দৰ্শকৰ মাজত মুকলি কৰি দিব এমুঠি ৰং শীৰ্ষক নামৰ এই মিউজিক ভিডিঅ'টো। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু ৰাণা গগৈ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।